Borola Kai, co-powered by Whisk Farmer Top Gold Biscuitot, Cheese or Asol Huad. সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ভিভেল সোপ অব সমঝোতা নহি হিট ফিট কোনো মে লাগেগা তো এক ভি মচ্ছর নহি বচেগা খাতে হি গন পাউলি পূজার হাজে হাজি উঠক মন সকলোরে প্রতি উৎসবতে বিগ বাজার আর জুনিয়র হরলি ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স আর নাকান্দ মই আর সুখত থাকিম হাঁহি থাকিম হয়নে দে দে হাঁহি দে তেতিয়া আমার মন গিলা ঠাই উঠব দাদা একবার কেন আহিল এই সিহত কোরবাত বিজি আছিল নাকি বিজি থাকবে নালগিছিল বুদেশ্বর দাতো আরো বিজি থাকবে নালগিছিল বিজি থাকাওতেই যদি জয়া ফাঁসি লগালা হয় তেতিয়া কি করলা হয় কি ফাঁসিহে তো বেলেগক বিয়া করালে জয়া তো পাহৰি যাব মই থিয়েটার সিনেমাত অভিনয় করার দরে তুই অভিনয় করেই বিয়া পাতিব লাগিব দেখিবি জয়া তোর পিছ এৰি দিছে মোক আখনমান হেন্দুল লাগে আর হেডমাস্টরকো এটা তিরি লাগে আপনালোকে যদি সহায় করে এরাম তুমি এবার কি কথা কৈছা মালতী বহতর ঘর বিরত নাটক হা কেউ নাটকে জয়াই বোলে বিয়ার কইনা কান্দা দি ঢাকরি ঢাকরি কাঁদছি হা কিয় কিয় হব আর ইমান দিনে লেটি পেটি খান করে ইটা বুদেদা এসছি আগে জানো মই একঠের পর একঠেত আহি আছে এগলাখানক বিশ্বাস করবা নালগে নুশুনে ভাল চলি বলে কয় কত চলিয়া বুড়া ভাল বুড়া ভাল বুড়া বলে কবা লাগছিল যাও রবা একবার খবর করি আও ও ময়ও যাব যাবা দে দে আইতি মই অকলাই যাম খ দেখ এগলার কি কব আছে আপনি করপেরে আহি মই আইলো মানে আজি হাফিজে দোকান স্টার্ট দিছি তার দোকান অলপ চালু অলপ তদারক কৰি দিলু কি পরাঠার তরকারি দেনছি বাপ্পা ওই জ্বালা ভাজি দিছে আর গন্ধত মানুষ থাকবে না হয়ে গেছে ভাবলো আপনার দেখি আহ একবার খা খবরও লও ও ভালে হয়েছি দক বেলেগ আকো নাই রব এনাই চলি আছো তাক তুককে পাশে গতাই বাবা নহয়ে মস্ত দুঃখে ট্রেনি শেষ হলে গুছি আইব তেতাক লগে অল্প পয়সাও পাব পয়সা পাতিও জমা হব বহিছে বহিছো দক ভাবক বহিছো মানে আমি হেনাই দক বেঞ্চি এখন দেখা পালো বহি দিলু কাউয়ে নাই ইফালে ইফালে চালো ঘুমাই দিলো আহি দেখলো বেঞ্চিখান দীঘাল হয়ে পড়ি আছে আহি ফেলে ঘুমাই দিলো ইটা বহিলো ও এখেত আহিল এখেতর লগত কথা বার্তা পাতলো সুখ দুখর হ্যাঁ বড় আচ্ছা আপনার খবর কি মোর খবর বেয়া হয়েছে না মনটো বড় দুঃখ পাইছি হয় না কি করবো আর চলি বেয়া হলে মাক বাপাকে তো মনত দুঃখ পাবই না কি কয়ে বল শেষার কি কথা কলে হে আপনি মই মোর সন্তানের কারণে কোনোদিন দুঃখ পোৱা নাই আর সিও মোক দুঃখ দিয়া নাই মিছা কথা কিয় কই হে ফল কাজ চলি কার বাপাকক দুঃখ দিছি দুঃখ দিয়া নাই এগুলা কথা সব জানো মই নাজনো বুলি ভাবছি ও এখেত লড়াই এখেত আকো দুঃখ দিয়া নাই দ এখার মই নদি কব পারো মোর লড়াই আজিলেকে মোক দুঃখ দিয়া নাই সে ফল পা মই ভাগ্যবান সুখ না ও মানুষজনে সুখ না কথার গরম নেরে সুখ না ও সুতিয়া মাস্টারে আপি পলে আনলা আনি বলে টাউনত থাকে ইতাও কয়ে ও মই দুঃখ নাই হেতু খবর পাইছো দ হেতু একদম মিছা কথা একদম হসা কথা হে ফল ইতাই মিছা কথা নকয় তো এক লম্বার এক লম্বার বদরকা বস্তু Thank you.
কি কৰিছ হা? খুড়া কাম আজি দেখোন পাম যা বুলি তো হানো আছ, কি হৈছে হা? একো নাই, কিবা হৈছে দিয়া? সেগলা কৈ একো লাভ নাই। এ লাভ হওক বা নহওক দিয়া, কি হৈছে কচোন? আমাৰ গাঁও ধনপতি কাকা চাইকেল মাৰি বাটে দি গেল, ময়ো সেই ছাগাল সুমুৱাইছি, খেদি খেদি নাংলা মুখ পালোঁ। মোক দেখি কাকা আচৰিত ক'লা, তোক এতিয়াহে দিছি না? মই ক'লো আহা, ভালকে চাহ পানী দিছ না? মালপ ভাজি দিছোঁ, ডিমা এটা উহে দিবা খুজিছিলোঁ, মাই দিবা নেদলা। হাও কিয় নিদিলা? মাই দিবা নেদলি কেনকে দিয়ে? মায়ে কৈছে হ'ব যা বাটেইৰা কোনোমা, তোক দেখিহে সুমুৱাইছি। চাহ পানী খাই গেল, যাৰ সময়ত একাষাৰ কথা কৈ গেল, মনটো কিবা মস্ত বুয়া লাগি গৈছিয়ে। কি কথা? পিতিৰ বোলে আজি দুইদিন ধৰি জ্বৰ, একবাৰ পিতিৰ মুখখন চাব মন নাযায়। যাওঁ জ্বলা। মাই নেদে, কি কয় জানে না, মৰিলে খবৰ পাবি দে। নাকেন বেয়া, যাম দে। দুই চৰ লগাই দিম, ধৰি দুই চৰ লগাই দিম। ক'ৰ বাপি আছে তাকে খবৰ ল'ব যাওঁ হা? হা, আজি ৰাতি সখী সিহঁতৰ তাতে ভাত খাব মাতছি, ওলো এতিয়া। ৰাতি তাতে যাই ভাত খাই আজি নাহোঁ, কালি ৰাতিপুৱা আহিম। কি বেংগীত দৰে চাই থাকে, নাযাওঁ কিয়া? দীপনে মোক ফোন কৰিছিল গাঁৱৰ খবৰ সোধাওঁতে, ৰুদ্ৰ আমগাৰটোৰ লগত মোৰ বিয়া ঠিক হৈছে বুলি কৈছিল। নহয় কথাটো হ'ল কি, কি নহওক সেগলা কথা নকব, সি মোকো ফোন কৰিছিল, মই আপোনাৰ লগত বিয়া ঠিক হ'ব বুলি কৈছো। দীপৰা ভাত খাইছা? এনেই চোৱা কৈছোঁ মুখখন খাবাই নল'লো, তাতকৈ পাতত নবহিলে হ'ল আহি। মইতো আজি লঘন দিবাই খুজিছিলোঁ। কিয় লঘন দিয়াই? আজি কালি বুজা নহয় এই বেমাৰী দেহাটো দি আকৌ লঘন দিবাৰ দৰকাৰ নাই, মাই তোৰ অৱস্থাৰ কথা বুজব দে। নহয় এই দিনটো লঘনে থাকি ৰাতি মাইৰ চৰণৰ এক চিন্তা ভোগ খাব পাৰি, কম ভাল লাগে। ভালটো লাগে, কিন্তু দেহাৰ অৱস্থাৰ কথাও ভাবিবা নালাগিব। মইতো এই দেহাই দি যাবা নোৱাৰো। হ'ব দে, প্ৰকাশৰ হাতত মই মায়ৰ ভোগ অলপ তোক গালি দি পঠাম দে। সঁচাই দিবি না বৌ, মনটোত এনে লাগে মায়ৰ ভোগ আপেল খালি মোক কালিয়ে ভাল পা। দে পাবি দে, ভাল পাবি দে। হে মাই, নমস্কাৰ। বৰলা কাইৰ সমূহ পৰিয়ালবৰ্গৰ তৰফৰ পৰা মই সুনীতা আৰু মই জয়াই সমূহ অসমবাসী ৰাইজলৈ পোহৰৰ উৎসৱ দীপান্বিতাৰ আন্তৰিক শুভকামনা জ্ঞাপন কৰিলোঁ। দীপান্বিতাৰ জিকমিক ধুনালীয়ে উজ্বলাই তোলক আপোনালোকৰ অনাগত ভৱিষ্যত আৰু কঢ়িয়াই আনক সুখ সমৃদ্ধি। ৰাখছোঁ দিয়ক, আপোনাৰ কথামতে ৰাখছোঁ। দালি, লেচৰা ভাজি আৰু চালাড দিয়া দিয়া, বৈদ্য ভোগ লাগিছে। হোটেলত আদ্দাৰ দামতে খানা নাপাব নহয়। তুমি এসাঁজ খোৱা দুসাঁজ খোৱা মোৰ আপত্তি নাই, কিন্তু তাতকৈ তুমি বেছি খাব নোৱাৰিবা, নহ'লে মই সখীয়নীক কি উত্তৰ দিম? তুমি ক'বা, মই অকণমান ভয় কৰোঁ সেইকাৰণে অকলে থাকিব নোৱাৰোঁ, কিন্তু খাদ্য ভাগ মই অকলে খাব পাৰোঁ। আপোনাৰ ভাত খাব
এই তাকে খাম বুলি ওলাই আহিলো। অ কিহে ফল, অ ঘৰৰ খলো সিস্টেম বন্ধ হৈ গৈছে নেকি? নাই নাই বুইছে, এই ঘৰৰ খাদ্য খানা এমুৱাইছে আৰু। তাকে ভাবিছো বোলো এই দুদিনমান উৰাই ঘূৰাই দিনে ৰাতে বাহিৰতে খাম। তাকে হাফিজক কৈছো বোলো ৰাতিপুৱা গধূলি দুখন দুখন ৰুটি লগত, অ হেৰি ভাজি তাকো আলু নিদিবা দেই। অ আলু নোহোৱাকৈ এখন ভাজি, এই ধৰক দুপৰীয়া ভাত দাইল, এই তিতাকেৰেলা পটল, এই জাতীয় এখন ভাজি আৰু চালাড। অ হেৰি গাজৰ বিলাহী হা আদা আৰু এই বন্ধাকবিৰ মাজৰ অকণ যে দিলে ভাল লাগিব। চালাড আকৌ মোলৈ সৰহকৈ থবা দেই। ৰাখছোঁ দিয়ক, আপোনাৰ কথামতে ৰাখছোঁ। দালি, লেচৰা ভাজি আৰু চালাড। দিয়া দিয়া বৈদ্য ভোক লাগিছে। হি অ ৰ'ব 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 ভাল, অ হোটেলত আদ্দাদ্দা মতে খানা নাপাব নহয়, হোটেলত যি ৰান্ধে তাকেহে পাব। এখেতৰ মতে বানে দিম দিয়ক মই। এই অ বিলাহী গাজৰ জ্বালা, তাতে এটা আলু কাটি দিছোঁ, দি পেলাই এখন বঢ়িয়াকে এখন লাব্ৰাহানকে বনাই দিছোঁ, খাব পাৰিব দক? খাওঁ কি কল্লাক দিয়ক, মই সেইখন চালাডৰ কাৰণে বানে থৈছিলোঁ। তেৰিকা তোৰ দেৰি হ'ব বুলিহে আলু এটা কাটি দি তৰকাৰীখন কৰি থলোঁ। এই আপুনিও কাণ্ড কৰিলে দিয়ক, হে মোক চালাডহে লাগিছিল। এৰা মোক চালাড লাগিব, যোৱা যোৱা কাটাকে যোৱা। খাওঁ আতো চালাডৰ যোগান নাই, আপনি কিয় ভাজি ফেললাকে খুড়া? বাবা হারে মই তরকারি কাটি থান পালো আই ফল দেই, আজি আর খোয়া নহল দেই। কি হলে থেন ভাতর পহিলে কাস্টমার আছিল গুছি গেল? এ যাবা দি আই ফল, এ হে হাজা ভাতর দাম মই দিম যা। পুষা তো ডাঙার কথা নহই দিও খুড়া, আপনি অস্তা দি মারবা লাগিছিল। হত্তেরিকা হইও তো আই ফল, মই তাৰ কাষ্টমাৰটো ফাটে ফেললোঁ আই ফল। এটা কাম কৰিব লাগিব, এই বৈশ্যৰ দোকানত যোৱা কাষ্টমাৰগিলাক কাইলৈ কুইলে টানি আনিব লাগিব ইয়াৰ দোকানত গ'লে, তেতিয়া বৈশ্য দোকানী গম পাব বেটাহে এই কঁঠালকেইটা কি বস্তু। ধেই যি হল হল দে মাই, হেগলা কথা ভাবি নাথকি বিয়াৰ। এতিয়াকে বহি থাকিবেনে ভাত পানী খাবা, মোৰ ভাত কেতিয়াবাই হৈছে। হয়তো দাবো, সোনকালে খাই ফেলে ঘৰক যাওঁ। কালি যাবি দে মাই। কালিক গেলি নাথখুদক আমি, আজিয়ে যাম, মোৰ আৰু এতে থাকিবাৰ একদম মন নাই। আগ ৰাতি ধৰি আকো নহয় দে। হয়তো দে জয়া, কালি পুৱাই যাম দে, না কি ক? আজিয়ে যাওঁ জলা সুনিতা বাই, মোৰ আৰু এক মিনিটো থাকিবাৰ মন নাই এতে। বাচেলি মনটো গোটাই বয়াকে টেঙে চিতাই কেনবাই টেঙবা লাগছিল, ইমান দেরি গেলি কেবা টেঙবা থাকিলাক। বাপ্পা ঐ, দুই বছর ধরে কম কাপড় দুলাক চুয়া দুলাক। মূর্খ তু, হয়তো দে সি মরণ নহয় আর এনাই আপি পাব। কিয়া ভাঙকে অকরা মদ উঠা দিছি, এই চাকরি দি ঘসা লবা নরে আ, হে দরি এনা কছিয়েন পাও। কথা নকপি এ মাই, শিক্ষা দীক্ষা থাকা গজ গই যা চলি, কম হলেও মাহৰ মূৰত দৰমহা কেইটাতো পায়। কলি বয়া হয় দেচোন, আমাৰ মাইদেউৰে মোক বিয়া কৰে আনাওঁতে ৱাকো ইনকামে কৰা নাছিল, অত তত লাও কোমৰা চুৰ কৰে, কাবাৰ ঘৰৰ নাইকল, কাবাৰ বাহাৰ হা পাৰা এনেকৈ চুৰ কৰি বিক্ৰী কৰিয়েতো ঘৰখন চলি আছিল। আহা ভাত দিয়ক। হেল্ল' হেল্ল' ৰন্ধা বস্তু হিচাপত একো নাই, মানে মই মানে একেবাৰে প্ৰেচাৰ কুকাৰলৈকে ধুই মেলি থৈ নেকি। হ'ব দিয়া, মই আকৌ এবাৰ ধুম। কি কলা? ৰবা মই প্ৰেচাৰতে দাইল ভাত কেইটামান পাতি দিওঁ, চালাড অকণ কাটি ভাত কেইটামান খাই লওঁ। ঘৰত তাৰমানে ভাত ত্যাগ কৰিলোঁ, ঔৰা আজিৰ পৰা সদায় বাহিৰতে খাম। কিন্তু মোৰ ইয়াত এই সদায় তোমাৰ তাত ভাত নাখাওঁ, হে এসাঁজ ভাত খাবলৈ দিবানে নিদিয়া? হয়তো কোৱা। চোৱা তুমি এসাঁজ খোৱা দুসাঁজ খোৱা মোৰ আপত্তি নাই, কিন্তু তাতকৈ তুমি বেছি খাব নোৱাৰিবা, নহ'লে মই সখীয়নীক কি উত্তৰ দিম? তুমি ক'বা মই অকণমান ভয় কৰোঁ সেইকাৰণে অকলে থাকিব নোৱাৰোঁ, কিন্তু খাদ্য ভাগ মই অকলে খাব পাৰোঁ সেইটো ফাইনেল। কি যে হ'ব। হেল্ল' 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 কাটি কাটি যায়ো। জয়া তাৰমানে তোৰ লগত কথা বতৰা পতা বন্ধ কৰি দিলে? কৰক
মোৰ কি আহে যায়? সেইটো কথা নহয় ৰচোন। একো নাই, মোক নামাতে নাই, সেই বুলি মই তাইক বিয়া পাতি মোৰ প্ৰতিজ্ঞা ভংগ কৰিব নোৱাৰো নহয়। ধেৰিকা বুৰ্বক, তোৰ বিয়াৰ কথা কোনে ক'লে? কথা হ'ল ইমান দিনৰ আত্মীয়তা, বন্ধুত্ব, মুহূৰ্তৰ ভিতৰতে নাইকিয়া হৈ গ'ল। যাওক, মোৰ কি আহে যায়? নহয় মানে অ দাদা, তোক মাতিছেও? মোক মাতা নাই, তোকহে মাতিছে, মোক বন্ধু বুলিহে মাতে। ঐ এতিয়া বন্ধু চন্ধু সেইগিলা আকৌ নাই? মই যাবা উল্লো দক দাদা, একবাৰ মাত লগাবা আহিলো। ঘৰলৈ যাবাগে? তে কোক যাব, ঘৰকে যাম দক, এখন ঘৰক আৰু পাৰাপক্ষত নাহো। অ চিন্তা বাই বাজাৰ সমাৰ কৰে, মই আহি উপাতে পৰো। নহয়, ঘৰখনৰ লগত তুমি ৰিলেশ্যন কিয় কাট কৰিবা? চব কাট কৰিম। মালতী ডাঙৰীয়ানীহঁতৰ লগত ৰিলেশ্যন কাট নকৰিলে হ'ল, মোৰ লগত কৰিলে হ'ল। কি কৰিব লাগে মই জানো? মোক বেছি উপদেশ দিয়াৰ দৰকাৰ নাই, মইহে আপোনাক উপদেশ দিলোঁ। বিয়া কৰিলে বেলেগক কৰাব, বৈশ্যনী কানি বৈশ্যৰ সংসাৰখন ভাঙিব নাংগে। অ দাদা মই আহোঁ, অজানিতে কৰা ভুল ভ্ৰান্তিৰ মাৰ্জনা কৰি দিব। বুধে পাগল, ঐ এক্টিংহে কৰি গ'ল তাই, তোক কিন্তু পাহৰিব পৰা নাই। ছোৱালীয়ে নিজে ইচ্ছা প্ৰকাশ কৰিছে। ক'ৰ ছোৱালী? মোক একদম ছিৰিয়াছলি কৈছে ছাৰ, মানে ছোৱালীজনীয়ে কৈছে। ছোৱালীজনীক আপুনি চিনি পায়, আপোনাকো ছোৱালীয়ে চিনি পায়। এতিয়া হা না কিবা এটা ক'লে হ'ল আৰু। কাৰ কথা কৈছে আপুনি? অপু হা যা যা, হাত ভৰিখন ধুই আহ, তোক লগিও ভাত সাজু যা। হেই মই নাখাওঁ, ইয়াতে মই ঘৰত খাম, মোক লাগে সাজি থৈ দেখো। এই কিনো কয়, এই মণ্ডলে ভাতে নাখলা, খুৰাই গোটে যত বত লগে দিছে জানা না, কাটি থৈ দিয়া চালাডখিনি অ ৰান্ধি দিছে। ও খুৰাই কৈছিলে ভাততে আহিব দে, কালি মানুহৰ পৰাই বোলে আহিব। তিনজনক লগে ৰান্ধা ভাত মাত্ৰ দুইজনেহে খালা। এই যা মণ্ডলৰ হাজাৰটো তই খাবি যা। এই কাকা ৰাতি খাবি দে, খুৰা আৰু মোৰ বেলেগকে ৰান্ধিমে, খুৰাই তো দিনে ৰাতি মোৰ তাতে খাব। দে হ'ব দে দে, খাম দে। অ ৰ পিছে কি ভাচ্ছা? আলু আৰু লেচৰা আঞ্জাৰ মস্ত দাম নহৈছে? বহু দাম হৈছে। এটা কাম কৰিবি নহ'লে, ভাতৰ লগত যি তই ভাজা দিবি, শাক ভাজা দিবি, শাক ভাজা গোটাই সকলোৱে ভাল পায়। এই ভাল পায় ৰ, পাছত ভাল পালে কি হ'ব, শাকৰ বহু দামে আৰু একেবাৰে জৰপি যায়। এই শাকটো পুৱাই তোক ময়ে আনি দিম দে, তোৰ পাত্তা পৰা হিচাপে মোক কিবা পইচা দিবি। পুৱাই উঠি হাতত বেগখান লৈ ফেলে বামনে ফুল তোলাৰ নিচিনাই মই আগফালৰ পৰা শাক তুলি ফুৰিম। ঠেকা শাক, কলমৌ, খুতৰা শাক, ডাউঠা, এগিলা চব বিধে বিধে আনি দিম তোক মই। আৰু মাজে মাজে নদীৰ পাৰৰ পৰাই কলফুলো আনি দিম তোক, কচুঠাৰা, পচলা, সেইগিলা কিমান আনিব পাৰি তাৰ পৰাই। ঐ ৰাইজে এগিলাখান খাই মস্তও ভাল পায়। যা যা হ'ব যা হ'ব যা, তই মোক শাক আনি দিবি, ঐ এখন হাতখন ধুই আনি যা, ভাত খাব লাগে। তাৰে পিছত ময়ো হোটেলৰ শাক চাপ্লাইয়াৰ হৈ গ'লো। মৰণ নহ, যা যা ঐ সোনকালে হাত ধুই আহ, মই ভাত বাৰু। দে মই হাত ধুই আহোঁ দে, তই ভাত সাজ। কেইটামান আৰু হেৰি নহয়, বাচন বৰ্তন চব ধুই দাই জেগাত ঠিকমতে থৈ আহিছোঁ। পিছে ইমান সোনকালে হৈ গ'ল যে? নহয় প্ৰগ্ৰাম চেঞ্জ কৰি পেলালো নহয়, চব মিলাই মেলি খিচিৰি লগত এখন চালাড, ওহ বৰ তৃপ্তি লাগিলে। কি চাই আছে? অ' গেঞ্জিটো, এইটো তোমাৰ? এই মুৰ্গীটা বৰ টেঙা টেঙা গোন্ধাই আছে। হয় নেকি? ভালেই কৰিলা দিয়া। পিছে ঘৰত আকৌ সুখীয়নে কি খাইছে বা? নাই নাই সেইবোৰ খবৰ ল'বলৈ নাই মই। অ ছাৰ এই আহক চুটি আহক। আহক আহক বহক। মহন্ত দা ভালে আছেনে? ভাল ভাল, বহুত ভাল, মোৰ ভালবোৰ গম পালে আপোনাৰ হিংসাই লাগিব। ময়ো এটা গুৰুত্বপূৰ্ণ কথা পাতিম বুলি আহিছিলোঁ ছাৰ। কওকচোন। মোৰ লগততো আপোনালোকে আজিকালি বহুত কথা শ্বেয়াৰে নকৰে। কি কথা হে চুতীয়া? ছাৰৰ বিয়াৰ কথাটো? নাই মই মানে এনেই। এই সংকোচ কিয় কৰিছে হে দোস্তি,
সিদ্ধান্ত লৈছা বুলি বন্ধু হিচাপে ছুটিয়া কোৱাতো একো বাধা নাই। মই সব জানো। হে পিছে ময়ো এটা প্ৰপজাল লৈহে আহিছোঁ। ছোৱালীয়ে নিজে ইচ্ছা প্ৰকাশ কৰিছে। ক'ৰ ছোৱালী? মোক একদম ছিৰিয়াছলি কৈছে ছাৰ, মানে ছোৱালীজনীয়ে কৈছে। ছোৱালীজনীক আপুনি চিনি পায়, আপোনাকো ছোৱালীয়ে চিনি পায়। এতিয়া হা না কিবা এটা ক'লে হ'ল আৰু। কাৰ কথা কৈছে আপুনি? সুনীতা। সুনীতাই কৈছে যে নহ'ব নহ'ব, আগতে অনিৰুদ্ধৰ ভনীয়েক, তাই নহ'লেহে সুনীতাৰ কথা ভবা হ'ব। চুতীয়া অকণ বহকচোন। সমূহ অসমবাসী ৰাইজলৈ, বৰলাকাৰ পৰিয়ালৰ হৈ মই মালতীয়ে কালী পূজা আৰু পোহৰৰ উৎসৱ দীপাৱলীৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। ছোৱালী দেখিলে পছন্দ লাগি যায়, বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই। বৰলা কাই আমাৰ বৰলা কাই। বৰলা কাই কো পাৱাৰ্ড বাই বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ। সহযোগ করিলে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ অব সমঝোতা নেহি হিট ফে কোনো মে লাগেগা তো এক ভি মচ্ছর নেহি বচেগা খাটে হি গন বাউলি। পূজার হাজে হাজি উঠক মন সকলোরে প্রতি উৎসবতে বিগ বাজার আর জুনিয়র হরলিক।